আপনি সরকারে সিদ্ধান্ত লৈছে, আমি সিদ্ধান্ত লৈছো যে ক্লাস ফাইভ লৈকে কোনো লড়া ছোৱালীয়ে ইংলিশ মিডিয়ামত পঢ়িব নোৱাৰিব, অসমীয়া লড়াই অসমীয়া, গোৰ্খা লড়াই গোৰ্খালী, বড়ো লড়াই বড়ো, ৰাভা লড়াই ৰাভা ভাষাত পঢ়িবৰ বাবে সুবিধা পাব। আমাৰ ভাষাবিলাকক আমি মৰি যাব দিব নোৱাৰো, আমাৰ সংস্কৃতিক আমি মৰি যাব দিব নোৱাৰো, সেইবাবে ৰাষ্ট্ৰীয় শিক্ষানীতিত আমি সিদ্ধান্ত লৈছো যে আমাৰ এই অসমত ক্লাছ ফাইভলৈ শিক্ষক নিযুক্তি হৈছে, তাতকৈ বহুত বেছি শিক্ষক অহা বছৰ আমি নিযুক্তি কৰিব পাৰিম। যেনেকে আমাৰ পুলিচৰ কাৰণে ল'ৰা ছোৱালীবিলাকে দৌৰি আছে ৰাতিপুৱা, মই আমাৰ ল'ৰা ছোৱালীবিলাককো অনুৰোধ কৰিম এতিয়াৰ পৰাই টেটৰ কাৰণে ভালকৈ পঢ়া শুনা আৰম্ভ কৰক, অহাবাৰ বহুত শিক্ষক আমাক লাগিব আৰু তাৰ কাৰণে প্ৰস্তুতি আপোনালোকে আৰম্ভ কৰক, কাৰণ আমি এইখন ভাৰতত এইখন অসমত সকলো জাতি জনগোষ্ঠীৰ ভাষা আৰু সংস্কৃতিক আমি জীয়াই ৰাখিব লাগিব।